কি হল কি হল কথাটো কি হল? অ বোলো সকুৰা ঘৰৰ গৰুজনী এই মানুহ পালে এ দি দিম বুলি ভাবিছো। কা? এই মোৰ সকুৰা ঘৰৰ গৰুজনী। সকুৰা ঘৰ? অ কোনজনী? এই গৰুজনী গৰুজনী গাহৰ পালে বোলো একেবাৰে দি দিম। সৰুজনী হা দিব লাগে দিব লাগে, বয়স হওঁতে দি দিব লাগে, বুইছা নাই? পাইছা যদি উপযুক্ত যদি মানুহ পাইছা নহয় দি দিব লাগে। ভাল হৈছে ভাল হৈছে। অ বোলো গৰুজনী গৰুজনী শহুৰৰ ঘৰ সেই গ্ৰাহক পালে বোলো একেবাৰে দি দিম। কি হ'ল? শুনিলে নাই নুশুনিলে ধুম কাণতলা মাৰি যোৱাকে চিঞৰ বোলে আহিছিলি, একো নকলি যে কাণখনত পু মাৰি থোৱা গুচি গলি কেলে? কি হল কি হল কথাটো কি হল? শহুৰৰ ঘৰৰ সৰুজনী? অ বোলো শহুৰৰ ঘৰৰ গৰুজনী। এই ধুমকলা বুঢ়াটোক কেনেকে বুজাম এতিয়া, কিডাল কৰো? অ বোলো হেম্বে খিচ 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 গাখীৰ গাখীৰ অ পিয়াই যে কথাটো অথনি পাত সেইটোকে খেলে কোৱা নাই। কেনেকুৱা ভাল না? এই ভাল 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 হা ভাল। অ শুনিলে না ভাল নে বোলো? অ ভাল ভাল ভাল। ৰং চং? এ বগা ধুনীয়া ধকধকীয়া, মুঠতে দেখিলেই মন মুহি যাব। দিয়ে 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 কাখি খিয়াব লাগে নে? অ নিখিয়ালে কেনেকে খিয়াব লাগিব? একদম আমনি নাই, যোনে তোনে খিয়াব পাৰে আৰু পাতি দিয়ে। মই কলো নহয় আমনি একেবাৰে নাই, লঠিওৱা গুৰিয়ে একো স্বভাৱ নাই তাই। নামায়? নাই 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 নামায় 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 নামায়। অ পঠিয়াই দিম, মানুহ পালে পঠিয়াই দিব। হ'ব দেই। অ মই কৈ থলো কিন্তু হা পাহৰি নাযাবা বোলো, শুনিলে নাই? মই নাযাওঁ। অ আপুনি নহয় বেলেগক পঠিয়াই দিব। অ অ মই যাওঁ। অ ভাল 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 ভাল। আজি মই ঘৰলৈ যামগে। চাবিগে ঘৰলৈ ঘৰলৈ যামগে। তা চিনি নাপাবিগে নহয়, তাহাঁতৰ শহুৱেকৰ ঘৰতহে। কি চিনি নাপাবি? আজি মই ঘৰলৈ যামগে, মায়ে মাতি পঠিয়াইছে। তহে গৈ লাভ নাই, সেইজনী খিয়াব নাজানিবি নহয়, তহে তহঁতক ক'ত পুহিবি সেইজনী গৌ? নেলাগে তই যাব নেলাগে, সেই বেলেগ মানুহ যদি কোনোবা আহে পঠিয়াই দিম, সি মোক কৈ থৈ গৈছে। আকৌ তোকো পিন্ধিব লাগে ন? কি খিয়া কথা কৈছে? মই ঘৰলৈ যাম ঘৰলৈ, মায়ে মাতি পঠিয়াইছে। ঘৰলৈ যাম ঘৰলৈ, মায়ে মাতি পঠিয়াইছে। হ'ব যা, হয় তাক খালি কৈ ল'বি, তাক কৈ ল'বি, তাক লগত লৈ পেলাই যাবি গে যা। কোনে কথা পাতি এনে গৰু পুহিব পৰা ল'ৰাটো? কি হয় কথাটো ক? পিকে কাইদেউ আছে নাই? হা পিকে কাইদেউ আছে নাই? হা পিকে কাইদেউ আছে নাই? ই আমাৰ আছে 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 আছে। এই দুইটা এফালে যাওঁ বুলি ভাবিছো। এই ঘৰত আছে ঘৰত আছে দুইটা দুইটা। পিকে কাইদেউ মই হলগুৰিলে যাওঁ। হলগুৰি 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 যা ক দুইটা গোট খাই যাবলে। মই বলো যে বলো বলুকান্ত বলু বলুকান্ত বলুকান্ত অ বলু হল এই বলুকান্ত ঘৰ। সৌজনী চাবলৈ যাওঁ, সৌজনী চাবলৈ যাওঁ। অ বলু ঘৰ সৌজনী সৌজনী বলু ঘৰ অ অ যা চাই আহ। তই বৰ সঠিক সময়ত ওলালিহি দেই। কেলে? বৰ সঠিক সময়ত ওলালিহি নহয়। কেলে? আছে কি এজনী মোৰ হাতত আছে, তোমাৰ ওচৰত দুইটা গোট খাই পেলাই চাই আগে। দেখাই শুনাই বৰ ভাল বোলে, বগী ধুনীয়া দেখি বোলে। আৰু পিছে হেৰি মাকজনীও ভাল দেই, ঠাণ্ডা মুণ্ডা একো নাই। লগ পাইছা নি? লগ পাইছা নি? মই গৈছো নহয় গৈছো নহয় দেখিছা? অ দেখিছো নহয়, মাকক দেখিছো, হেৰিজনী দেখা নাই। গৈ দুইটা গোট খাই পেলাই চাই আগে, বুজিছ নাই? মাক ভাল যেতিয়া ভালেই হ'ব, হয়নে? মাক ভাল যেতিয়া ভালেই হ'ব, ভালেই হ'ব ভালেই হ'ব। তই দুইটা গৈ পেলাই চাই আগে, বুজিছ নাই? যদি হেৰি পচন্দ যদি তই নক তেতিয়া সেই আমাৰ ঘৰলৈকে আনি থম। আমাৰ ঘৰটো বৰ দিগদাৰ হৈছে, কেতিয়াবা বৰ অভাৱ অনুভৱ কৰো। তোমালোকৰ ঘৰত কেলে? হা তোমালোকৰ ঘৰত কেলে? পিকে কাইদেউ বিয়া পাতিলে দেখোন।
তোমালোকৰ ঘৰত আছেই দেখোন। কি তোমালোকৰ ঘৰত আছেই দেখোন? অই নাই, সেইজনী গাখীৰ পানী নিদিয়া হ'ল, খিনামিলি অৱস্থাই নাইকিয়া হ'ল। আকৌ এজনী আনিবি, নহ'লে কেতিয়াবা বৰ দিগদাৰ পাওঁ, বুজিছ নাই? গাখীৰ অকণমান খাওঁ বুলি ক'লেও খাবলৈ নাপাওঁ। এই ব্ৰইলাৰ লৈছোঁ লৈছোঁ যদিও আকৌ পানী দিয়ে নহয় আজিকালি। ঘৰত আনি যদি মই নিজে খীৰাই নিজে পুহি পেলাই খাব পাৰোঁ, সেইকণ সেইটো বেলেগ নহয়। সেইবোৰ নহয়, নাযাওঁ। এই সেইবোৰ নহয়, এতিয়া যে কৈছিলা যে এই চাবলৈ যোৱা ছোৱালী কথা যে কৈছিলা যে। পোৱালি নাই দিয়া, মাকজনী পোৱালি এই সৰু এজনী, বগী ধুনীয়া, লৈ আহকে যা। পোৱালি নহয়, ছোৱালী ছোৱালী। কেলে এতিয়া ছোৱালী এজনী কথা কৈ থকা নাছিলা নি? বগীকে ধুনীয়াকে জাত ভাল, ফটুৱা ঘৰত, ফটুৱা ঘৰত, ফটুৱা শহুৱেকৰ ঘৰত যা, চাই আহগে যা। অঁ ফটুৱা শহুৱেকৰ ঘৰত দুইটা গৈ চাই আহিবিগে। ফটো চটো আছে নি? ফটো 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 না না না, নিজে গৈ চাই আহগে যা। আজিকালি আকৌ আনি পেলাই ভালকে দানা পানী অকমান যদি দিয়, গাখীৰ অকমান বেছিকৈ দিব, তই নিজেও খাব পাৰিবি, আনকো দিব পাৰিবি। আৰু ফটুৱা ঘৰত যিজনী আছে নহয়, সেইজনীয়ে বোলে লাঠি চাঠি নামাৰে, যিহেতুৱে খীয়াব পাৰে, তেনেকুৱা সচ হলে ভাল। যা দুইটা যা, গোট খাই পেলাই দেই নকৰিবি, যা। কি কি বস্তু? গৰুজনী, গৰুজনী। গৰু নেলাগে, গৰু মুখ নেলাগে। বলু ঘৰ সৰুজনী চাবলৈ যাওঁ, সৰুজনী। আৰু জানিছোঁ, চাই আহগে গৰুজনী আকৌ তাহাঁতৰ। গৰু নহয় অ', ছোৱালী ছোৱালী। পোৱালি নাই দিয়া বোলো। এই তেৰিকা কি হয়? গৰু নহয়, ছোৱালী ছোৱালী। বলু ঘৰ হব হব, এই বুঢ়া বুঢ়ৰ লগত ইনে লেকচাৰ মাৰি থাকিব নালাগে। যিটো কামত আহিছো সেইটো কাম কৰিবলৈ যাব লাগে। এই কলা বুঢ়া নুশুনা চুশুনে ইনে কেলে লেকচাৰ মাৰি থাকি? আপুনি কেলে বাৰে বাৰে সুধি থাকিব লাগে? হা, কাণে ভালকে নুশুনে, প্ৰত্যেকটো কথাতে পেঘেনীয়া থাকিব, প্ৰত্যেকটো কথাই উত্তৰ লাগিব। হা বাদে, লেকচাৰ মাৰি থাকিবি সেইবোৰ লগত। আই কি কৈ গ'ল? তোমাক গালি পাৰি থৈ গ'ল। হা, গালি পাৰি থৈ গ'ল কলা বুলি। এতিয়া আমি বুঢ়া হ'লো, এতিয়া আমাৰ বয়স হ'ল। এটা কথা যদি দুবাৰ সুধো তহঁতি অশান্তি পাও। যেতিয়া তহঁতি সৰু হৈ আছিলি, যেতিয়া ফুৰাবলৈ লৈ যাওঁ, একেটা কথাকে যেতিয়া তহঁতি পাঁচবাৰ, দহবাৰ, পোন্ধৰবাৰ, বিশবাৰ, বাৰে বাৰে সোধ, তহঁতি যিমানে সোধ সিমানে উত্তৰ দি ভাল পাওঁ। এটা কথা যদি দুবাৰ সোধো তহঁতি কলা বুলি হাঁহ, কালি মনত ৰাখিবি, মোৰ বয়স এদিন তহঁতিও পাবি।